যিমানে পৰীক্ষাৰ সময়বোৰ ওচৰ চাপি আহে সিমানে মনত ভয় শংকা এনেকুৱা এটা ভাৱ হয় যে কি পঢ়িলোঁ কি নপঢ়িলোঁ কোনবিলাক আহিব কোনবিলাক নাহিব যিগিলা পঢ়িলোঁ সেইগিলা মনত থাকিল নে নাই বা মনত আছে নে নাই এনেকুৱা ভাৱ আহি থাকে। সেইকাৰণে মই ভাবিছোঁ আপোনালোকে যিবিলাক পঢ়িলে বা পঢ়ি গৈছে এইবিলাকৰ ওপৰত মই সদায় সদায় চেষ্টা কৰিম আপোনালোকৰ একজাম ল'ব কাৰণে। অনলাইনত আপোনালোকে একজাম দিব লাগিব। মই আহি আছোঁ ঠিক দিনৰ 12 বজাত রিজনিংৰ ওপৰত 10টা প্ৰশ্ন লয়। তো রিজনিং বুলি আপোনালোকে চাব ভালকে দিনৰ 12 বজাত মই আহিছোঁ 10টা প্ৰশ্ন লয়। তো অনলাইনতে হ'ব 10টা প্ৰশ্ন দিম। প্ৰশ্নৰ এগেষ্টত আপুনি এনচাৰবিলাক লিখিব লাগিব। সেই হিচাপত আমি মুঠ 10টা প্ৰশ্ন কৰি সদায় সদায় আমি দিব কাৰণে চেষ্টা কৰিম পৰীক্ষাৰ আগলৈকে। আৰু পৰীক্ষাৰ যিহেতু 28 তাৰিখ হ'ব 28 তাৰিখে পুৱা 6 বজাত বা 7 বজাত মই ঘোষণা কৰিম যে এই যে অনলাইনত একজামগুলা হৈ গ'ল বা এই অনলাইনত একজামবিলাকৰ ভিতৰত কোনে সৰ্বাধিক বেছি নম্বৰ পাবলৈ সক্ষম হৈছে সেইটো মই দেওবাৰে 7 বজাত হেৰি কৰিম ঘোষণা কৰিম। আৰু আমি সদায় সদায় নিশা দিনত এনেকুৱাকৈ ৰিজনিঙৰ বেলেগ বেলেগ বিষয়বিলাকৰ ওপৰত আমি MCQA টেষ্ট মক টেষ্ট আনিম। বা আপোনাৰ কিবা ক'ব লগা থাকিলে আপুনিও কমেণ্ট কৰিব পাৰে যে এনেকুৱা ইটোৰ ওপৰত আপুনি একজাম কৰক বা এইটোৰ ওপৰত।